হেল্ল' নমস্কাৰ জনাইছোঁ সকলোকে। যিহেতু আমি যোৱা ছেপ্টেম্বৰ মাহৰ 12 তাৰিখে তুমজাং পিকলৈ গৈছিলোঁ, সেই মধুৰ স্মৃতিবোৰ সময়বোৰ যাতে হেৰাই নাযায় সেই ভিডিঅ'টোৰ জৰিয়তে সাঁচি ৰাখিছোঁ। মই গৈছিলোঁ মোৰ লগত মোৰ দাদা আৰু তেওঁৰ লগৰ কেইজন। তেওঁলোক আছিল স্কুলত কৰ্মৰত আৰু মই তেওঁলোকক প্ৰথমবাৰৰ বাবে লগ পাইছিলোঁ। যিহেতু সেয়ে প্ৰথমেই লগ পাই ভাবিছোঁ যে মই ঘৰত থাকি অহা হ'লে ভাল আছিল নেকি, কাৰণ কেলৈ তেওঁলোক মোতকৈ ডাঙৰ আছিলে আৰু তাতে স্কুলত কৰ্মৰত। সেইকাৰণে মোৰ মনটো অলপ বেয়া লাগি গৈছে আৰু কিন্তু সেই ধাৰণা মোৰ একেবাৰে ভুল আছিল বাৰু। তেওঁলোক আচলতে খুব মৰমীয়াল আছিল, খুব ভাল আছিল। তেওঁলোকৰ লগত থকা সেই সময়খিনি খুব মধুৰ আছিল। সেয়ে মই ভিডিঅ'টোৰ জৰিয়তে সাঁচি ৰাখিছোঁ। ধন্যবাদ জনাইছোঁ আপোনালোকক। ইমান ধুনীয়া এটা যাত্ৰাত আপোনালোকৰ লগত সহযাত্ৰী হ'ব পাৰিলোঁ। পিছলৈও যাতে এনেদৰে যাব পাৰোঁ আপোনালোকৰ লগত তাৰে আশা কৰিলোঁ। আৰু আপোনালোক কোনে কোনে তুমজাং পিকলৈ বুলি যোৱা নাই নিশ্চয়কৈ যাব আৰু সেই ঠাইৰ অভিজ্ঞতাবোৰ আপোনালোকে তেনেহ'লে আজিলৈ আহোঁ। বাই। আমি জাগবা খুদিছো সব যামেই কৈছে ন খাবি মাজত ন এই বটলটি মোক খাই পেলালে না হাতখন এই চাৰে আগৰ কেইটা লুকুৱাই থৈছিলে মুখন দিলে ট্ৰেইনটোকে গাতে মেৰিয়াম আৰু